হয়, আজি যদিও বা অষ্টমী, কিন্তু এই মুহূৰ্তত নৱমীৰ পূজা আৰম্ভ হৈছে মা ভৈৰৱী দেৱালয়ত। আৰু এই যি ঐতিহাসিক মা ভৈৰৱী দেৱালয়, সেই ভৈৰৱী দেৱালয়ত প্ৰায় প্ৰতিদিনেই বলি বিধানেৰে পূজা অৰ্চনা চলি আহিছে। আৰু উল্লেখ কৰিব পাৰিম আমি এইখিনিতে যে উষাৰ বান ৰজাৰ জীয়ৰী উষাই দেৱী দুৰ্গাক আৰাধনা কৰিছিল এইখন ভৈৰৱী দেৱালয়তে। আৰু মই কেমেৰা সহযোগে দেখুৱাইছোঁ পৰিৱেশটো সামগ্ৰিকভাৱে। এতিয়া দূৰ দূৰণিৰ পৰা অজস্ৰ লোক আহিছে আৰু সমাগম ঘটিছে ভক্তপ্ৰাণ লোকৰ। আৰু যিহেতু বলি বিধানৰ কথা আমি উল্লেখ কৰিছোঁ, এতিয়া সাজু কৰা হৈছে এইসমূহ ছাগলী। আৰু আজিৰ দিনটোত এইখন ভৈৰৱী দেৱালয়ত তিনিটাকৈ মহ বলি দিয়া হ'ব। আৰু ইতিমধ্যে ছাগলী বলি দিয়া হৈছে, হাঁহ কোমোৰা বলি দিয়া হৈছে, আমি ইয়াৰ দৃশ্য দেখুৱাইছোঁ। এইখন হৈছে বলিশাল আৰু তাৰ কাষতে এতিয়া এনেদৰে এইসমূহ কোমোৰা বলি দিয়া হৈছে। আৰু বলিৰ বাবে সাজু কৰি ৰখা হৈছে বহু সংখ্যক ছাগলী। আৰু দূৰ দূৰণিৰ পৰা ভক্তপ্ৰাণ লোক যিহেতু ওলাই আহিছে এই মন্দিৰত, আহি তেওঁলোকে প্ৰৱেশ কৰিছে আৰু মা দেৱী দুৰ্গাৰ চৰণত আশীষ ল'বৰ বাবে আজি আহি উপস্থিত হৈছে। মই কথা পাতিম, বিভিন্ন লোক আছে। হয়, কি ক'ব, আজি মহ বলি হ'ব নহয় জানো? হয় হয়, মহানৱমী তিথি ইতিমধ্যে আৰম্ভ হৈছে যিহেতু আমাৰ সন্ধি পূজা শেষ হ'ল, এবাৰ তিথি বৰ লৰালৰি। গতিকে আমাৰ পৰম্পৰা অনুযায়ী আমাৰ নৱমী তিথি যি মহ বলি হয় তেনেকৈ আমাৰ আৰম্ভ হ'ব। ক'ব গ'লে এটা দিন এডভান্স হৈছে, আজি অষ্টমী তথাপি নৱমী পূজা এতিয়া আৰম্ভ হৈছে। হয়, এবাৰ তিথি বৰ লৰালৰি মানে ৰাতিয়ে অষ্টমী লাগিলে, আপোনাৰ 7:22 আমাৰ অষ্টমী শেষেই হ'ল। হৈ পেলাই এতিয়া নৱমী তিথি আৰম্ভ হৈছে, কাইলৈলৈকে নৱমী থাকিব। গতিকে নৱমীটোৱে অকণমান দীঘলীয়া আছে আৰু সেইকাৰণে সেইমতে আমাৰ নৱমী বিধিত যিটো আমাৰ মহ বলি হ'ব, ছাগলী বলি ইতিমধ্যে সন্ধি পূজা কোমোৰা বলি হৈ গ'ল, তেনেকৈ আমাৰ পৰম্পৰাগত বিধিমতে আমি তেনেকৈ পেলাই কৰি আছোঁ। হয়, নিশ্চয় নিশ্চয় ভাল লাগিছে আপোনাক আহিছে। আৰু বলি এতিয়া আৰম্ভণি হ'ব, আপোনাৰ অষ্টমী বলি হৈ গ'ল, মন্দিৰ বোলা বলি হৈ গ'ল, এতিয়া নৱমী আমাৰ আৰম্ভণি হৈছে। আৰু লগতে আমাৰ কেইটা মহ বলি হ'ব আজি? মই তিনিটা মহ বলি হ'ব, তিনিটা মহ বলি হ'ব, এটা আমি ভিতৰৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম। আৰু এনেদৰে দেখা পোৱা গৈছে আজি এই দিনটোত, যিহেতু মা ভৈৰৱী দেৱালয়ত এই মুহূৰ্তত নৱমী পূজা আৰম্ভ আছে। আৰু এই মন্দিৰৰ ভিতৰৰ পৰিৱেশ দেখিছোঁ আৰু মন্দিৰত এই আমি দেখুৱাইছোঁ আৰু পুৰাণ আছে, কালিকা পুৰাণ বা অন্যান্য যিসমূহ পুৰাণ আছে, সেই পুৰাণৰ সেই ভৈৰৱী দেৱালয়ৰ ইতিহাস সমূহ বৰ্ণিত আছে। আৰু আন ৰজা ঘৰ উঠাই আৰু সকলোৱে মনোকামনা পূৰণৰ বাবে দেখুৱাইছোঁ। আমি অজস্ৰ লোক দূৰ দূৰণিৰ পৰা আহি এনেদৰে উপস্থিত হৈছে। আৰু আজি এই যিহেতু অষ্টমীৰ এই দিনটোত নৱমীৰ ইতিমধ্যে পূজা আৰম্ভ হৈছে আৰু তিনিটাকৈ মহ বলি দিয়া হ'ব এই ভৈৰৱীৰ ঐতিহাসিক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।